নমস্কাৰ আপোনালোকে চাই আছে E-PATHSHALA ইউটিউব চেনেল মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ যি অনলাইন আবেদন চলি আছে সেই অনলাইন আবেদন কৰোঁতে আপোনালোকে এটা প্ৰজেক্ট ৰিপৰ্ট সাবমিট কৰিব লাগে এতিয়া এই ভিডিওটোত মই আপোনালোকক জনাইব বিচাৰিছোঁ যে আপোনালোকে প্ৰজেক্ট ৰিপৰ্টটো কেনেকৈ বনাব লাগিব কোড পাব সকলোবিলাকৰ বিষয়ে এই ভিডিওটোত ইনফৰমেশ্যন দিম প্ৰজেক্ট ৰিপৰ্টটোত কি কি ইনফৰমেশ্যন আপোনালোকে প্ৰভাইড কৰিব লাগিব সকলোবিলাকৰ বিষয়ে জনাম এই ভিডিওটোত আশা কৰিছোঁ আপোনালোকক এই ভিডিওটোৱে কিছু পৰিমাণে হ'লে উপকৃত কৰিব কিন্তু ভিডিওটোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব গতিকে এতিয়া হওক আজি আমি মূল ভিডিওটো আৰম্ভ কৰোঁ এতিয়া চাওক এইটো হৈছে চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযানৰ অফিচিয়েল ৱেবছাইটত আহি যদি আপোনালোকে ইয়াত চাই প্ৰজেক্ট টেমপ্লেট এটা অপচন পাব ইয়াত জাষ্ট আপোনালোকে ক্লিক কৰিব ঠিক আছে এতিয়া আপোনালোকে মনত কৰিব লাগিব যে আপোনালোকে কোনটো সেক্টৰত এপ্লাই কৰিছিলে ঠিক আছে ইয়াত আপোনালোকৰ বিভিন্ন ধৰণৰ অপচনসমূহ আছে ইয়াত জাষ্ট মই ফিচাৰীটো ধৰক সিলেক্ট কৰিলো সিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকৰ নেক্সট অপচনটো আপোনালোকে ইয়াত সিলেক্ট কৰিব লাগিব যে বায়োফ্লক হয় নে ট্ৰেডিশনাল ফিচাৰী হয় নে ornamental fish হয় গতিকে মই ইয়াত ট্ৰেডিশনাল ফিচাৰী ক্লিক কৰি ইয়াত যেটো সাৰ্চ অপচন আছে সাৰ্চ অপচনত মই ক্লিক কৰিম ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ যিমান বিলাক প্ৰজেক্ট আছে প্ৰজেক্টটো আহি যাব গতিকে ইয়াত মই কি কৰিব লাগিব টেমপ্লেট যেটো আছে ভিউ বা ডাউনলোড অপচন এই ভিউ বা ডাউনলোড অপচনত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত এখন আপোনালোকৰ কি হ'ব ডাউনলোড হ'ব এতিয়া এটো চাওক এটো হৈছে প্ৰজেক্ট প্ৰফাইল ফৰ ফাইনান্সিয়েল এসিস্টেন্ট আন্ডাৰ চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযানৰ যি প্ৰজেক্ট ৰিপৰ্ট আছে প্ৰজেক্ট ৰিপৰ্ট এইটো হয় আপোনালোকৰ ইয়াত 12টা পৃষ্ঠাৰ প্ৰজেক্ট ৰিপৰ্ট এটা দিয়া হৈছে চাওক এইটো আপোনালোকে ডাউনলোড কৰি লৈ ডাইৰেক্ট এনেকৈ আপলোড কৰিব নোৱাৰে এই যি প্ৰজেক্ট ৰিপৰ্ট আছে প্ৰজেক্ট ৰিপৰ্টটো আপোনালোকে এইটো আৰ্হি হিচাপে লৈ আপোনালোকে নিজেও এটা বনাব পাৰে নহলে বিভিন্ন ধৰণৰ এনজিও থাকে বা বিভিন্ন ধৰণৰ আমাৰ কিছু জনাশুনা ব্যক্তি থাকে যে প্ৰজেক্ট ৰিপৰ্টসমূহ বনাই কিনে আপোনালোকক দিব পাৰে আপোনালোকক তাৰ বাবে পইচা এটা লয় 500 ৰ পৰা ধৰক 1000 ল'ব পাৰে গতিকে হেতু আপোনালোকে নিজে এবাৰ চাই ল'ব যি কি নহওক এই যি ফৰমেট আছে কিন্তু এই ফৰমেটটো আপোনালোকৰ মানি চলিব লাগিব বা এই যি ফৰমেট আছে এই ফৰমেটটোৱে আপোনালোকৰ যি আত্মনিৰ্ভৰ অসম অভিযানত এপ্লাই কৰিব এই ফৰমেটটোতে দিব লাগিব ঠিক আছে চাওক প্ৰথমতে আপোনালোকৰ কি দিব লাগিব নেম অফ এন্টাৰপ্ৰেনাৰ ঠিক আছে অৰ্থাৎ এই যে পিডিএফ ফাইল আছে পিডিএফ ফাইলটো যদি আপোনালোকে এডিট কৰে পিডিএফ ফাইলত এডিট কৰিব নোৱাৰে এই পিডিএফ ফাইলটো আপোনালোকে ডকুমেন্টলৈকে কনভাৰ্ট কৰি কিনে ইয়াত এডিট কৰিব পাৰিব প্ৰথমতে ইয়াত আপোনালোকে কি দিব লাগিব নেম অফ দা এন্টাৰপ্ৰেনাৰ অৰ্থাৎ যিজন এন্টাৰপ্ৰেনাৰ আছে তেহেতৰ ইয়াত নামটো দিব লাগিব কনস্টিটিউশন লিগেল স্ট্যাটাস যেটো আছে এটো আপোনালোকৰ ইন্ডিভিজুৱেলি হ'ব লাগিব ঠিক আছে ইয়াত ইন্ডিভিজুৱেল আছে তাৰছত ফাদাৰ্স বা স্পন্স নেমছটো ইয়াত আপোনালোকে দিব লাগিব ঠিক আছে ইয়াৰ পিছত আপোনালোকে যেটো প্ৰফাইল থাকিব প্ৰজেক্ট ৰিপৰ্টত তাত আপোনালোকে কন্টাক্ট ডিটেইলছটো দিব লাগিব ইয়াত আপোনালোকৰ ডিস্ট্ৰিক্ট দিব লাগিব লেক দিব লাগিব ব্লক বা টাউন ভিলেজ পোষ্ট অফিস পিন ইমেইল আইডি আৰু ফোন নম্বৰ ঠিক ইয়াত চাব ইমেইল আইডি আৰু ফোন নম্বৰ যেটো আপোনালোকে ৰেজিষ্ট্ৰেচন কৰোতে দিছিলে হেতুই দিব তাৰছত লোকেশন অফ দা ইউনিট অৰ্থাৎ আপোনালোকৰ যেটো বিজনেস আছে বিজনেসটো কোড আছে গতিকে তাৰ যেটো এড্ৰেছ আছে এড্ৰেছটো আপোনালোকে খুব ধুনিয়াকৈ ইয়াত লিখি দিব এক্সিস্টিং বেংক ডিটেইলছ আপোনালোকৰ যেটো বেংক ডিটেইলছ আছে বেংক ডিটেইলছটো দিব লাগিব একাউন্ট নম্বৰটো দিব লাগিব বেংক ব্ৰাঞ্চ দিব লাগিব অৰ্থাৎ বেংকটো আৰু বেংকৰ ব্ৰাঞ্চ কোড আছে হেতু ইয়াত দিব লাগিব আইএফসি কোড দিব লাগিব ইয়াত তাৰছত প্ৰপ'জ এক্টিভিটিটো ইয়াত বাই ডিফল্ট ইয়াত দিয়া আছে ফিশ ফিড মিল ঠিক আছে তাৰছত কষ্ট অফ দা প্ৰজেক্ট ইয়াত প্ৰজেক্টৰ কষ্টটো দিয়া হৈছে এপ্ৰক্সিমেটলি অৰ্থাৎ ইয়াতকৈ অলপ কম হ'ব পাৰে ইয়াতকৈ অলপ বেছি হ'ব পাৰে মিন্স অফ ফাইনান্স অৰ্থাৎ ফাইনান্স কিমান ঠিক অৰ্থাৎ যি আপোনালোকে ব্যৱসায় কৰিছে ব্যৱসায়িক বাবে আপোনালোকে কিমান কি পইচা ল'ব পাৰে ঠিক আছে গতিকে এইটো ইয়াত প্ৰথমতে দিছে গভ সাবসিডি 1 লাখ দিব আপোনালোকক আৰু বেংক লোন 3,50,000 ইয়াত দিয়া হৈছে ইয়াত চাওক সেকেন্ড ট্ৰেন্স অফ গভ এসিস্টেন্স অফ 1 লাখ আফটাৰ 1 ইয়াৰ এন্ড থাৰ্ড পাৰ্টি ভেৰিফিকেশন গভ মে কনসিডাৰ ফাৰ্ডাৰ এসিস্টেন্স টু সাকসেসফুল ইউনিট অৰ্থাৎ প্ৰথমতে 1 লাখ টকা আপোনালোকক গভ চৰকাৰৰ ফালৰ পৰা দিয়া হ'ব ইয়াৰ পিছত এক বছৰৰ পিছত আপোনালোকৰ ভেৰিফাই কৰা হ'ব তাৰ পিছত আপোনালোকক দিবও পাৰে নিদিবও পাৰে তাৰছত ইয়াত আছে আপোনালোকৰ পে ব্যাক পিৰিয়ড অৰ্থাৎ কিমান বছৰৰ ভিতৰত আপোনালোকে পইচাটো দিব গতিকে ইয়াত যেটোকে 5 ইয়াৰ্স দিয়া আছে এটো আপোনালোকে এডিট নকৰিলেও হ'ব ব্যাকগ্ৰাউণ্ডটো দিয়া আছে গতিকে এটো আপোনালোকে সিলেক্ট চেঞ্জ নকৰিলেও হ'ব ইয়াত চাওক আপোনালোকৰ যেটো এডুকেশনাল কোৱালিফিকেশন আছে এডুকেশনাল কোৱালিফিকেশনটো আপোনালোকে এই যি এডুকেশনাল কোৱালিফিকেশন আছে এডুকেশনাল এটো আপোনালোকে চেঞ্জ নকৰিলেও হ'ব গতিকে এটো আপোনালোকৰ ওপৰত নিজে ডিপেন্ড কৰিব
গতিকে এইটো আপোনালোকে চাই ল'ব কিবা চেঞ্জ কৰিব লাগিব নে নালাগে ইয়াৰ পিছত আহিব বিচাৰিছো যে ইন্ট্ৰডাকশন টু দা প্ৰজেক্ট বুলি এটা অপচন থাকিব ইয়াত আপোনালোকৰ লিখাই আছে গতিকে আপোনালোকৰ যদি এই সঠিক বুলি ভাবে তেতিয়াহলে চেঞ্জ কৰাৰ প্ৰয়োজন নাই যদি হে আপোনালোকে চেঞ্জ কৰিব বিচাৰে তেতিয়াহলে নিশ্চয় চেঞ্জ কৰিব পাৰিব ইটাৰ পটেনশিয়াল অফ দা সেক্টৰ ইয়াত কিছু লিখাই আছে আপোনালোকে যদি কিবা চেঞ্জ কৰিব বিচাৰে চেঞ্জ কৰিব পাৰিব এতিয়া এই যে 4 নম্বৰ অপচন আছে এই 4 নম্বৰ অপচনটো আপোনালোকে ফিল কৰিব লাগিব প্ৰথমতে নেম অফ ডিস্ট্ৰিক্ট পপুলেশন অফ দা ডিস্ট্ৰিক্ট নাম্বাৰ অফ ফিচাৰিজ ইন দা ডিস্ট্ৰিক্ট বোথ গভৰ্নমেন্ট এণ্ড প্ৰাইভেট টোটেল ৰিক্ৰুটমেন্ট অফ দা ফিছ ফিট ইন দা ডিস্ট্ৰিক্ট ইটো এপ্ৰক্সিমেটলি ঠিক আছে তাৰপিছত আছে নম্বৰ অফ এক্সিষ্টিং ফিছ ফিট মিল ইন দা ডিস্ট্ৰিক্ট এণ্ড টোটেল ইনষ্টলড কেপাচিটি ইটো এপ্ৰক্সিমেটলি হ'ব গতিকে ইটো আপোনালোকে এপ্ৰক্সিমেটলি দিব সোৰ্স অফ ৰ মেটেৰিয়েল ফৰ ফিছ ফিট মিল ইন দা ডিস্ট্ৰিক্ট কোৰ পৰা আপোনালোকে যি সোৰ্স থাকিব অৰ্থাৎ যি মাছৰ যি খাদ্য যোগান ধৰিব আপোনালোকে তাৰ ৰ মেটেৰিয়েল কোড পাব সেইটো দিব লাগিব এতিয়া চাওক ইয়াতে জনাব বিচাৰিছো যে এই যি প্ৰজেক্ট আছে এই প্ৰজেক্ট বিলাক সকলোৰে কি হ'ব বেলেগ হ'ব অৰ্থাৎ যি ফিচাৰি ইন্ডাষ্ট্ৰিৰ কাৰণে বেলেগ হ'ব ডিটিপি বাবে বেলেগ হ'ব এনেকুৱা ধৰণৰ কি হ'ব বেলেগ হ'ব গতিকে এইটো আপোনালোকে এবাৰ চাই ল'ব তাৰছত প্ৰসেসটো দিয়া আছে ইয়াত প্ৰসেসটো আপোনালোকে ইয়াত চেঞ্জ নকৰিলেও হ'ব ইয়াৰ বাহিৰেও আপোনালোকৰ ফাইনান্সিয়েল এনালাইসিস ইয়াত আপোনালোকৰ দিয়া হৈছে এইটো আপোনালোকে ফিল আপ কৰিব লাগিব ঠিক আছে ইয়াত আপোনালোকৰ চাওক কষ্ট অফ প্ৰজেক্ট ইয়াত আপোনালোকৰ এ আছে ল্যান্ড বি আছে বিল্ডিং ইয়াত ল্যান্ডটো ৰেন্টেল নে কি হিটো আপোনালোকে লিখিব লাগিব তাৰছত আছে মেচিনাৰিজ কি মেচিনাৰিজ আপোনালোকে ইউজ কৰিছে ইয়াত আপোনালোকৰ বাই ডিফল্ট পইচাৰ ভ্যালু বিলাক দিয়া আছে আপোনালোকে যদি কিবা এডিট কৰিব বিচাৰে এডিট কৰিব পাৰিব নকৰিলেও ইমান প্ৰবলেম নাহে ষ্টেটমেন্ট শোয়িং দা ৰিপেমেন্ট অফ বেংক লোন যদি আপোনালোকৰ দিয়াই থাকিব যি চেঞ্জ কৰিব লাগে বুলি ভাবে আপোনালোকে চেঞ্জ কৰিব ইয়াতে আপোনালোকক এটা কথা জনাব বিচাৰিছো যে যদিহে আমাৰ জৰিয়তেও আপোনালোকে এই যি প্ৰজেক্ট ৰিপৰ্ট আছে প্ৰজেক্ট ৰিপৰ্ট বনোৱাটো বিচাৰে বা আমাৰ সহায় ল'ব বিচাৰে তেতিয়াহলে নিশ্চয় আমাৰ লগত কন্টাক্ট কৰিব পাৰিব ডেসক্ৰিপচন বক্সত হোৱাটছআপ গ্ৰুপ কিছুমানৰ লিংক দিয়া আছে তাত জয়েন হৈ গনে যিজন এডমিন থাকিব তেহেতক আপুনি জাস্ট এটা মেসেজ কৰিব তেহেতে নিশ্চয় আপোনালোকৰ লগত কথা পাতিব যে কোড কেনেকে কি কৰিব লাগিব গতিকে এই যি প্ৰজেক্ট ৰিপৰ্টৰ লিংক আছে লিংক বিলাক মই ডেসক্ৰিপচন বক্সত দি থৈ দিম আপোনালোকে এনেকে এবাৰ চেক কৰি ল'ব মনত ৰাখিব এই যি প্ৰজেক্ট ৰিপৰ্ট আছে প্ৰজেক্ট ৰিপৰ্টটো আপোনালোকৰ মেন্ডেটৰি হয় লগতে আপোনালোকৰ যেটো নাম আছে নামটো উদ্যমত ৰেজিষ্ট্ৰেচন থাকিব লাগিব গতিকে উদ্যম ৰেজিষ্ট্ৰেচন যদি এতিয়ালৈকে আপোনালোকে কৰা নাই তেতিয়াহলে তাৰ ওপৰত মই এটা পৃথকে ভিডিও বনাই দিম যে উদ্যম ৰেজিষ্ট্ৰেচন কেনেকৈ কৰিব লাগিব আৰু এই যি উদ্যম ৰেজিষ্ট্ৰেচন আছে এন্টাৰপ্ৰেনিউৰৰ বাবে খুব ইম্পৰ্টেন্ট হয় গতিকে এই যে উদ্যম আছে উদ্যমৰ ৰেজিষ্ট্ৰেচনৰ বিষয়েও নিশ্চয় আপোনালোকে জানিব লাগিব উদ্যমৰ ৰেজিষ্ট্ৰেচন হয়তো আপোনালোকে কৰিব লাগিব যদি এই যে স্কিম আছে স্কিমৰ লাভালাভ আপোনালোকে পাব বিচাৰে গতিকে তাৰ বাবে কমেন্ট কৰি জনাব যে উদ্যমৰ যেটো ভিডিও আছে ভিডিওটো আপোনালোকক লাগে নে নালাগে গতিকে এই ভিডিওটো ইমানে আছিল আশা কৰিছো আপোনালোকক এই ভিডিওটো কিছু পৰিমাণ হলে উপকৃত কৰিলে যদি ভাবে আপোনালোকক এই ভিডিওটো কিছু পৰিমাণ হলে উপকৃত কৰিলে তেতিয়াহলে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিওটো লাইক কৰিব এই ভিডিওটো যিমান পাৰে সিমান শেয়াৰ কৰিব যদি এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই বা E-PATHSHALA ইউটিউব চেনেল নতুনকৈ আহিছে তেতিয়াহলে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লৈ E-PATHSHALA ইউটিউব চেনেলৰ গুৰুত্বপূৰ্ণ সদস্য লক অন্যতা ভিডিওত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জয়দীপ কলিতাই এই ভিডিওটোৰ পৰা বিদায় ল'ব বিচাৰিছো ধন্যবাদ জয় আই অসম